এই শারদীয় দুর্গাপূজার আমি উপক্ষণত আমার গোটেই সমগ্র অসমতেই যিসমূহ পূজা মণ্ডপৰ আয়োজন কৰিছে, বহুত পূজা মণ্ডপেই হয়তো আয়োজন কৰিছে, আৰু ইয়াত এই পূজা মণ্ডপবিলাকত ইলেক্ট্ৰিচিটিৰ কানেকশ্যন লৈছে, বহুতবিলাক কানেকশ্যন লৈছে, আৰু ইয়াত আমাৰ তৰফৰ পৰা যিখিনি আপোনাৰ সাৱধানতা সুৰক্ষাৰ ক্ষেত্ৰত ল'ব লাগে তাত আমি যোৱাটো সপ্তাহত আমি কিছু কৰণীয় নিষেধাজ্ঞা আমি পেপাৰত বা খবৰৰ কাগজত আমি দিছোঁ। ইয়াত কৰণীয় হিচাপে কিছুমান আছে, যিটো আয়োজক কমিটিসমূহে বিদ্যুৎ আইন এই যিখন 2003 ধাৰা 54 নিয়মাৱলী অনুসৰি অস্থায়ী মণ্ডপত বিদ্যুৎ সংস্থাপনৰ বিৱৰণ বা প্ৰকৃতি বা উদ্দেশ্য সবিশেষ বিৱৰী সংশ্লিষ্ট কৰ্তৃপক্ষক লিখিতভাৱে মানে APDCLক জনাব লাগিব। পৰ্যাপ্ত ক্ষমতা বিদ্যুৎ প্ৰৱেশ কৰা পইণ্ট প্ৰদান কৰিব লাগিব আৰু ইয়াৰ সংস্থাপনৰ উচ্চতা যিটো হাইট থাকিব লাগে তাৰমানে 1.5 মিটাৰতকৈ বেছি হ'ব নালাগিব, যাতে জৰুৰীকালীন অৱস্থাত ইয়াক সহজে পৰিচালনা কৰিব পৰা যায়। ধাতুৰে নিৰ্মিত বাকচটো সঠিকভাৱে আৰ্থিং কৰিব লাগিব। সকলো ধৰণৰ বিদ্যুৎ যোগান চাৰ্কিট অন্যান্য আইচলেশ্যন কৰা সুৰক্ষা যিবিলাক আমি আইচলেটৰ লগাই পেলাই কিছুমান সুৰক্ষা দিওঁ সেইবিলাক পৰ্যাপ্ত থাকিব লাগিব। উপযুক্ত আৰ্থ লিকেজ চাৰ্কিট ব্ৰেকাৰ থাকিব লাগিব, যিটো ৰেচিডুৱেল কাৰেণ্ট এটা তাত হয় যিটোৰ কাৰণে চাৰ্কিট ব্ৰেকাৰৰ সৈতে তাক এটা চেঞ্চিটিভিটিৰ অভাৰলোড শ্বৰ্ট চাৰ্কিট প্ৰটেকশ্যন বুলি কয় আচলতে মানে সেই ভাষাত সংযোগ কৰি পৰ্যাপ্তভাৱে সুৰক্ষিত কৰিব লাগিব। MCB বা মেইন চুইচৰ যিটো আউটগোয়িং যিটো ওলাই যায় N2 ছিংগল বা থ্ৰী ফেজ চাৰ্কিটৰ ওপৰত নিৰ্ভৰ কৰি ডাবল বা ট্ৰিপল পোল আউটগোয়িং চুইচ থকা সঠিক জোখৰ ছিংগল বা থ্ৰী ফেজ ডিষ্ট্ৰিবিউচন বোৰ্ডৰ লগত সংযোগ কৰিব লাগিব। তৃতীয়তে এই যে বিদ্যুৎ সংস্থাপনৰ সকলো ধৰণৰ যিবিলাক সা সৰঞ্জাম বা যিবিলাক বস্তু ব্যৱহাৰ কৰে আৰু ফিটিংছ যিবিলাক আমি ইউজ কৰোঁ সেইবিলাক BIS থকা ষ্টেণ্ডাৰ্ড হ'ব লাগিব, বিউৰ অফ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ডত। তাৰোপৰি বৈদ্যুতিক ব্যৱস্থাৰ সঠিক পৰিচালনা আৰু বৈদ্যুতিক সংস্থাপনসমূহৰ সঠিক পৰিদৰ্শনৰ বাবে পূজা কমিটিসমূহৰ দ্বাৰা সুদক্ষ কৰ্মচাৰীক সুৰক্ষিত যন্ত্ৰপাতিসহ নিয়োজিত কৰিব লাগিব, যাতে তেওঁলোকে এইখিনি আমাৰ কৰিবলগীয়া কিছুমান থাকে আৰু কিছুমান আমি নিষেধাজ্ঞা থাকে, যেনেকৈ ধৰক 3 মিটাৰতকৈ কম উচ্চতৰ যিবিলাক টেপ জইন বা ব্যৱহাৰ কৰিব নালাগে আচলতে, সুৰক্ষিত সজ্জিতকৰণৰ বাবে ছিৰিজ লাইট ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত বা টপত যিবিলাক জইন দিয়া হয় সেইবিলাকত তেনেকুৱা ধৰণৰ হেৰি কৰিব নালাগে, কোনো ধৰণৰ পূজা পেণ্ডেল বা গাঁথনিৰ বিদ্যুৎ পৰিবাহী তাঁৰৰ সমীপত বা তলত হ'ব নালাগে। যিটো আমাৰ এই সময়খিনিত আপোনাৰ বিদ্যুতৰ কিছু মানে চাহিদা যিটোকে বাঢ়িব, হয় এই চাহিদাখিনি আপোনালোকে কেনেকৈ ধৰণে পূৰণ কৰিব? একচুৱেলি ইয়াত এইটো সাধাৰণ ৰাইজে ভাবিব পাৰে যে ইমানবিলাক পূজা মণ্ডপ হৈছে বা বহুতবিলাক কানেকশ্যন লৈছে লোড আহিছে, কিন্তু এইখিনি আমাৰ ইয়াৰ ভিতৰতে পৰ্যাপ্তই হ'ব, কাৰণ আমৰো যদি আমাক এডিশ্যনেল কিবা লাগে আমি আমাৰ পাৱাৰ কিনাও হয় আৰু অলৰেডি আমি বৰ্তমান আগন্তুক এই পূজা চাই আমি সকলোবিলাক ঠিক কৰি থৈছোঁ।
এইটো পৰ্যাপ্ত হ'ব, একো অসুবিধা হ'ব নালাগে, পাৱাৰ ক্ৰাইচিছৰ একো প্ৰব্লেম হ'ব নালাগে। আজিৰ তাৰিখত ছাৰ কিমান পিকৰ কিমান আছে, আপোনালোকৰ ডিমাণ্ড কিমান আছে আৰু কিমান এতিয়ালৈকে গ্ৰাহকক দিব পৰা অৱস্থাত আছে? এইটো আজিৰ ডেটত এতিয়াতো মই বৰ্তমান ক'ব নোৱাৰিম, এতিয়া এইটো আমাৰ কমাৰ্চিয়েলৰ পৰা আজি সুধিব লাগিব। মানে আজি এতিয়া ধৰক এতিয়া কিমান হৈ আছেতো নাজানো, পূজা বুলি ক'লে ডিমাণ্ডটো বাঢ়িব, পূজা বুলি ক'লে ডিমাণ্ডটো বাঢ়িব, কিন্তু এইটো আল্টিমেটলি কম্পেনচেট হৈ যায়। কাৰণ আমাৰ এইটো সময়ত পূজাৰ সময়ত প্ৰায়বিলাক ধৰক এতিয়া ঠাণ্ডাও আহিল, আমাৰ যিটো হাই হিট আছিলে সেই হিটটো কমিল বা গৰমটো গ'ল, এতিয়া মানুহৰ তেনেকৈ কনজামশ্যনো বা অফিচবিলাক বন্ধ থাকিব, তাৰোপৰি ধৰক বহুবিলাক ফেক্টৰী বা তেনেকুৱাবিলাকো প্ৰায়খিনি প্ৰায় বন্ধই থাকে, কাৰণ এইটো বিশেষ এটা পূজা আমাৰ ইয়াত সকলোৱে পালন কৰে, টি গাৰ্ডেনবিলাক বা তেনেকুৱা ফেক্টৰীবিলাক গোটেইবিলাক বন্ধ থাকে, তাৰ উপৰি মানুহ এইখিনি সময়ত অলপমান ওলাইও যায়, অলপ বাহিৰলৈ ওলাই যায়, গতিকে আল্টিমেটলি এইখিনি আমি ইয়াৰ লগত কম্পেনচেট হৈ যায়। গতিকে তেনেকৈ কোনো পাৱাৰৰ মানে অভাৱ হ'ব নালাগে, অলৰেডি আমি তেনেকৈ মেনেজ কৰিছোঁ। মানে এতিয়ালৈকে যিমান সিমানে আচলতে আপোনাৰ চাপ্লাই হৈ আছে নে তাতকৈ ঘাটি হৈ আছে? এতিয়াতো আমাৰ পৰ্যাপ্ত যিখিনি লাগে আমি পাই আছোঁ, এতিয়া মানে আমাৰ বস্তুটো কি বতৰৰ লগত কথা, এতিয়া সেই গৰম গ'ল, এতিয়া প্ৰায় ঠাণ্ডা হৈছে প্ৰায়, গতিকে ছাপ্লাই ডিমাণ্ড সেই হিচাপত আমাৰ এতিয়া পৰ্যাপ্ত, এতিয়া আমাৰ পাৰিলে বেছিহে আছে, মানে কি আমি দিব পৰাতহে আছোঁ, তেনেকুৱা হৈ আছে, আমাৰ তেনেধৰণৰ কোনো পাৱাৰ ক্ৰাইচিছ এতিয়া নাই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।